এ কলি ছোৱালী রে মইনা মিঠা মাত, এ মইনা মিঠা মাত, চিলা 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 মই তোৰ আকাশৰে, উৰি উৰি ফুৰো মই ডাৱৰে পোহৰে, ফুলে সোণাৰু হালধিগা চুইলং চুইলং লাগি যায়, হো গোলা নাচি তরা ধুনিয়া মোহনিয়া, ধুইলং ধুইলং লাগি যায়, জোন বায়ে বেজেতি দিয়া বুলি পদ্য পড়ার বয়সত, তুমি পড়িছিলা সোতালতে পারি নগাধারীর রূপত, আৰু মই তোমাকে জুমি জুমি চালো জানো, মই তোমাকে জুমি জুমি চালো জানো। নমস্কাৰ, মোৰ লগত আছে এগৰাকী উদীয়মান কণ্ঠশিল্পী ঋতুৰাজ শৰ্মা। কিন্তু তেখেতক আমি চিনাকি কৰি দিম, তেখেতৰ বহু কথাও আজি পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাক টাইমটোলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ ধন্যবাদ। দেখা পোৱা গৈছিল যে আপুনি বিভিন্ন সময়ত গান পৰিৱেশন কৰি আহিছে, যথেষ্টখিনি আপুনি এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে, কিন্তু দেখা পোৱা গৈছিল যে আপুনি গানৰ কোনো ধৰণৰ চৰ্চা লোৱা নাছিলে, কিন্তু আপুনি গান নিজে শুনিছে, নিজে শুনি গান গাবলৈ সক্ষম হৈছে, আৰু বিভিন্ন সময়ত বহু অনুষ্ঠানত আপুনি বহু বঁটা বা এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে। আজি আপুনি টাইমতে দৰ্শকসকলক কোনটো গান প্ৰথমতে শুনাবলৈ চেষ্টা কৰিব? মই আজি প্ৰথমতে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ কথা আৰু সুৰ আৰু কণ্ঠ ভূপেন হাজৰিকাদেৱে কৰা মোৰ একেটি সুৰত বাহিতী বন্ধা গীতটো গাবলৈ লৈছোঁ। মোৰ একেটি সুৰত বাহিতী বন্ধা, একেটি মাথো উন্মাদ, একেটি মাথো উন্মাদ, রাতিয়ে দিনে এটি হুমুনিয়া, একেটি আনন্ততা, একেটি আনন্ততা, সুখৰ হাঁহিটি খন্তেকতে মৰে, দুখৰ এন্ধাৰ খন্তেকতে হৰে, শান্ত হৃদয়ে আবেগ আকুল, একেটি সুৰৰ আঘাত, ৰাতিয়ে দিনে এটি হুমুনিয়া, একেটি আনন্ততা, একেটি আনন্ততা। শব্দ কপনি সপ্তম পঞ্চম, উচ্চারে একমে বদ্বিতীয়ম, দুঃখর যাতনা সুখর বাসনা, মিহলি একেটি মাত, রাতিয়ে দিনে এটি হুমুনিয়া, একেটি আনন্দতা, একেটি আনন্দতা। ধন্যবাদ, বহুত সুন্দৰ। দেখা পোৱা গৈছিল যে এই যিটো সময় নৱপ্ৰজন্মই হওক, তুমি যিহেতু উদীয়মান নৱপ্ৰজন্ম হয়, দেখা পোৱা গৈছিল যে জুবিন দাৰ বা পাপন মহন্তৰ বা জয়ন্ত হাজৰিকা বা ভূপেন হাজৰিকাৰ গীতসমূহক ইমান প্ৰাধান্য তেওঁলোকে নিদিয়ে, গতিকে আপুনি এই গানবিলাক কিয় বাছি ল'লে? এই গীতবোৰ বাছি লোৱাৰ কাৰণটো হৈছে তাৰমানে, যিহেতু আজিকালি তাৰমানে
এই ল'ৰা ছোৱালীবোৰে এই এইবোৰ গীত খুব বেছি চৰ্চা কৰা দেখা নাযায়। এই মানে পুৰণি গীতবোৰ ধৰক ভূপেন্দাৰ গীত হওক, জয়ন্ত জগাদেৱৰ গীত হওক, জ্যোতি সংগীত হওক, বিষ্ণুৰাভাদেৱৰ গীত হওক, কাৰণ এইবোৰ গীত আচলতে চৰ্চা নকৰি কিয় বা তাৰমানে আৰু পিছত কেইবছৰৰ পিছত হয়তো 10 বছৰৰ পিছত হয়তো পিছত এইবোৰ গীত পিছত এটা আমাৰ বিলুপ্ত হৈ যাব প্ৰায়। সেইকাৰণে মই এই গীতবোৰ সেইকাৰণে চৰ্চা কৰিব লৈছোঁ। এনেকুৱা নহয় যে আমি যে ধৰক মানে নতুন প্ৰজন্মৰ শিল্পীবোৰৰ গীত নাগাওঁ, মই তেওঁলোকৰ গীতো গাওঁ যিবোৰ ভাল লগা গীতবোৰ, কিন্তু পুৰণি গীতবোৰ আচলতে আমি বাদ দি আচলতে আমি অসমীয়া জগতখন আচলতে কল্পনা কৰিব নোৱাৰোঁ, সেই এটা কথা। এইবাৰ কোনটো গীত শুনাব? এইবাৰ মই জয়ন্ত জগাদেৱৰ সাৰ পাম মই পুৱতি নিশাতে গীতটো গাব লৈছোঁ। হাৰ পাম মই পুৱতি নিশাতে নিয়ৰ যেতিয়া হৰে বাটৰ শুকান ধূলি খেমেকা যিটো প্ৰহৰে কৰে। হাৰ পাম মই পুৱতি নিশাতে নিয়ৰ যেতিয়া হৰে বাটৰ শুকান ধূলি খেমেকা যিটো প্ৰহৰে কৰে। আই মোক জগাবি, আই মোক জগাবি, মই চাব খোজো হেঙুলি বেলিয়ে এন্ধাৰ কেনেকে নাহে, খোলাৰ মন্ত্ৰ কেনেকে সিচে কুসুমৰ কাষে কাষে, উদং বতাহৰ বুকু কেনেকে মিঠা সুবাসেৰে ভৰে। হাৰ পাম মই পুৱতি নিশাতে নিয়ৰ যেতিয়া হৰে বাটৰ শুকান ধূলি খেমেকা যিটো প্ৰহৰে কৰে। খুব সুন্দৰ, আমি দুটাকৈ ইতিমধ্যে গীত শুনিলোঁ। এইখিনিতে এটা মই এটা প্ৰশ্ন কৰিব খোজোঁ নতুন প্ৰজন্মৰ, যি যাক বৰ্তমান এতিয়া পাপন মহন্তও আছে, অংগৰাগ পাপন মহন্ত, জুবিন গাৰ্গো আছে, তেওঁলোকৰ গীতবিলাক আপোনাৰ কেনেকুৱা লাগে? তেওঁলোকৰ গীতবোৰ মোৰ যথেষ্ট ভাল লাগে। জুবিন গাৰ্গৰ যদি এটা আমি গীত শুনিবলৈ চেষ্টা কৰোঁ, তেতিয়া কোনটো গীত শুনাই ভাল পাব? মই এই বছৰৰ এই জুবিন দাৰ এটি খুব জনপ্ৰিয় গীত এই চিলা চিলা বা গীতটো মই গাবলৈ লৈছোঁ। চিলা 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 মই তোর আকাশরে উড়ি উড়ি ফুরু মই দাওরে পোহরে, শিলা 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 মই তোর আকাশরে ঘুরি ঘুরি ফুরু মই মনর আখে পাখে, চিলনীৰ জাকুৰে ময়ো তাকে খেদি যাওঁ, সূতা কাটি গ'লেও তোৰেই ঘৰ পাওঁ, চিলা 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 মই তোৰা কাষৰে উৰি উৰি ফুৰো মই দাওৰে পোহৰে। আৰু এইবাৰ যদি আমি চাওঁ নতুন প্ৰজন্মৰ আৰু কোনবিলাক শিল্পীক আপোনাৰ বেছি ভাল লাগে, কাৰ গীতবিলাক বেছি আপুনি ভাল পায়? মোৰ নীলাকাশ দাৰ গীতবোৰ ভাল লাগে, মই তেখেতৰ এটি মই গীতটো শুনাব চেষ্টা কৰিম আপোনালোকক। কিন্তু এইখিনিতে কিছু কথা পাতিবলৈ চেষ্টা কৰোঁ। আপুনি দেখা পোৱা গৈছিলে বিভিন্ন প্ৰতিযোগিতাসমূহত অংশ লয়, প্ৰায় 150ৰো অধিক আপুনি বৰ্তমান সময়লৈকে পুৰস্কাৰ
বুটলি আনিবলৈ সক্ষম হৈছে। গতিকে এই যিটো প্ৰেৰণা, এই প্ৰেৰণাটো আপুনি কাৰ পৰা পাইছিলে, কাৰ উৎসাহ আপুনি বেছিকৈ পাইছিলে যে আপুনি পঢ়া শুনাৰ সমান্তৰালকৈ গানৰ চৰ্চাও অব্যাহত ৰাখে? মোকতো খুব মানে উৎসাহটো মোক মা দেউতাই যোগাইছিল, কাৰণ মা দেউতাৰ ইচ্ছা বহুত সৰুৰ পৰা আছিল মোক গান গোৱাৰ, আৰু মোৰো এটা খুব এটা ইচ্ছা আছিল। কাৰণ যেতিয়া ধৰক মই আমি যে যোৰহাটত যেতিয়া আছিলোঁ, তেতিয়া মোৰ মানে গানৰ প্ৰতি ধাউতি থকাৰ বাবে দেউতাই তাৰপিছত 2003 চনত দেউতাই ইয়াতে ট্ৰেঞ্চফাৰ হৈ আহিল গুৱাহাটীলৈকে। তাৰপিছত তাৰ পিছৰ বছৰে মোক আৰোহণত মোক এডমিশ্যন দিয়ালে গানৰ স্কুলত। তাতে মোৰ গুৰু আছিল নিত্যানন্দ ছাৰ, তেখেতে মোক বহুতখিনি অনুপ্ৰেৰণা যোগাইছে, উৎসাহ যোগাইছে গীত গোৱাৰ ক্ষেত্ৰত। তাৰপিছত লাহে লাহে এনেকৈ যায় পিছত 2013 চনত মই মেট্ৰিক পাছ কৰি মই লুইতকৈ ৰুদ্ৰ বৰুৱা ৰাজ্যিক সংগীত মহাবিদ্যালয়ত পাঞ্জাবাৰী স্থিত তাতে মই এডমিশ্যন ল'লোঁ, আৰু তাতে মোক দেউতাই এডমিশ্যন দিয়ালে। আৰু মোৰ খুবেই ভাল লাগিল তাতে, মোৰ তাতেও মোক শিক্ষাগুৰুসকলে মোক বহুতখিনি উৎসাহ যোগাইছে গীত গোৱাৰ ক্ষেত্ৰত। মোৰ মই যিখিনি ধৰক মই নোৱাৰোঁ, মোক তেওঁলোকে বহুতখিনি উৎসাহ যোগাইছে, মোক ভুলবোৰ দেখুৱাই দিয়ে, আঙুলিয়াই দিয়ে। আৰু যিসকল দাদা বাইদেউসকল আছে তেওঁলোকে মোক দেখুৱাই দিয়ে ভুল থাকিলে, আৰু মই তেওঁলোকৰ লগতো লাঞ্চ ব্ৰেকত ধৰক তেওঁলোকৰ লগত এই গানৰ চৰ্চাত বহোঁ কেতিয়াবা তেনেকৈ। তাৰপিছত 2018 চনত মই প্ৰথম বিভাগত উত্তীৰ্ণ হ'লোঁ। তাৰপিছত সেই একে বছৰতে মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ত মই MUS2 আৰম্ভ কৰিলোঁ, এডমিশ্যন ল'লোঁ তাতে। এডমিশ্যন লৈ পেলাই মই এই বছৰ প্ৰথম বিভাগত উত্তীৰ্ণ হ'লোঁ। কংগ্ৰেচুলেশ্যন প্ৰথমতে তোমালৈ শুভেচ্ছা থাকিলে। কিন্তু এটা কথা, শেহতীয়াকৈ আপুনি এটা গীত কৰিছিলে আপুনি নিজে, সেই গীতটো অকণমান আমি যদি টাইম এটা দৰ্শকসকলক শুনাব পাৰিব নেকি? সেই গীতটো লিখিছিল আমাৰ বিখ্যাত কবি প্ৰণৱ কুমাৰ বৰ্মন দেৱ, আৰু সুৰ কৰিছিল ৰাজেন শৰ্মা দেৱে, আৰু সংগীত কৰিছিল বিষ্ণু কলিতা দেৱে। আৰু এই গীতটো মোৰ জীৱনৰ প্ৰথম গীত এইটো এলবাম হিচাপে, গতিকে মই সেই গীতটো বাৰু অকণমান শুনাম আপোনালোকক। সান মায়া কেলাই ওলালি এ, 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 সান মায় বুকুতে গামোচা পিন্ধিলি, সান মাই তিনি আকবার নহবি দে, দাপন চুনরে মুখ নিজিলিকে, আকেলাই আকেলাই নু ঘুরবি দে, আকেলাই আকেলাই নলাবি দে, সান মাই সান মাই। মানে গানটোৰ জৰিয়তে কি বুজাব বিচৰা হৈছে? এজনী সৰু ছোৱালী চানমাই, এজনী গাঁৱলীয়া ছোৱালীৰ আচলতে ইয়াত চৰিত্ৰ দাঙি ধৰা হৈছে, যে মানে যে তাই অকলশৰীয়া ছোৱালী, যে ঘৰৰ পৰা ওলাব মানা কৰিছে দাদাকে সেনেকৈ, আৰু পিছত তাই ছোৱালী যে ডাঙৰ হৈ পেলাই পিছত বিয়া বাৰু হৈ গ'ল। আচলতে গোটেই আচলতে এই গাঁৱলীয়া এটা স্বৰূপটো এই গীতটোৰ ভিতৰত সোমোৱা হৈছে। এটা এটা মেছেজ এটা আছে এই গীতটিত, তাৰমানে এজনী সৰু ছোৱালী কেনেকৈ ডাঙৰ হ'ল, ডাঙৰ হৈ পেলাই যে এই ছোৱালীজনী যে ঘৰ যে বিয়া হৈ পেলাই যে ঘৰ এৰি যাব, সেই দুখটো কেনেকুৱা, মানে এজন দাদাক হিচাপে তাৰমানে সেই মানে মানে দাদাক হিচাপে সেই চৰিত্ৰটো আচলতে বুজোৱা হৈছে, ছোৱালীটোৰ চৰিত্ৰটো বুজোৱা হৈছে আচলতে। কৈছোঁ আৰু এইবাৰ আমি নীলাকাশৰ কণ্ঠৰ এটি গীত আপোনাৰ কণ্ঠৰে শুনিব বিচাৰিছোঁ। ঠিক আছে। এ কলি ছোৱালী রে মইনা মিঠা মাত, এ মইনা মিঠা মাত, বগী ছোৱালী এ মইনা বুকুত মাৰে বজ্রপাত, বুকুত মাৰে বজ্রপাত, তোকেনো বগী দেখি এ ভয়ে লাগে না সনি, তোকেনো বগী দেখি এ ভয়ে জাগে কি জানি, আনলৈ বামেলি স এ আনলৈ বামেলি স মন, ও রেনু বজাইবেনু শ্রী কৃষ্ণ হম, যদি তুমি রাম কৃষ্ণ দূরে দূরে রম,
ও রেণু বজাই বেণু শ্রী কৃষ্ণ হোম, যদি তই মীরা মই কৃষ্ণ দূরে দূরে রোম, এ রাধা হবি নে ক মীরা হবি নে ক রাধা হবি নে মীরা হবি নে এতিয়াই খুলি ক এতিয়াই খুলি ক তই। দেখা পা গৈছে যে যিহেতু এটা নতুন এটা বছৰ সকলোৱে আদৰি ল'ব, কেইটামান মাজত দিন আছে, পুৰণিক বিদায় দিব সকলোৱে। নতুন বছৰ আহিলে সকলোৱে মনত এটা কথা আহে যে বিহু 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 কৰি পেলাই কেতিয়াও একো হ'বই নাই। গতিকে বিভিন্ন সময়ত এতিয়া পিকনিক যিবিলাক পাৰ্টি হৈছে সকলোতে কেৱল বিহুৰ গান, গতিকে এটা যদি বিহু গান শুনো তেতিয়া বেছি ভাল লাগিব। হয় ঠিক আছে। ফুলে সোণাৰু হালধিগা হালধিগা চুইলং লাগি যায়, হ গোলা নাজি তৰা ধুনীয়া মোহনীয়া ধুইলং লাগি যায়, ঐ ফুলে সোণাৰু হালধিগা হালধিগা চুইলং লাগি যায়, গোলা নাজি তৰা ধুনীয়া মোহনীয়া ধুইলং লাগি যায়, ঐ বগাব নোৱাৰো ডালত নাজি তৰা পুইলং লাগি যায়, কিনো চাৱনীৰে চালামো কৈ দেহা শিৰশিৰাই গ'ল মই নাজানৈ, দেহা শিৰশিৰাই গ'ল মই নাজানৈ, পেটলৈ ভাত নোযোৱা পেটলৈ ভাত নোযোৱা হ'ল, ঐ কিনো হাঁহিতিৰে মহিলা ঐ নুবুজা হাতৰ হ'ল মই নাজানৈ, নুবুজা হাতৰ হ'ল মই নাজানৈ, নোকোৱাকৈ মনৰ কথা নোকোৱাকে মনৰে কথা ৰ'ল, যোনবায়ে বেজিয়েতি দিয়া বুলি পদ্য পঢ়াৰ বয়সত তুমি পঢ়িছিলা চোতালতে পাৰি নগাধাৰীৰ ৰূপত, আৰু মই তোমাকে জুমি জুমি চালো জানো, মই তোমাকে জুমি জুমি চালো জানো, লেমৰ পোহৰত তোমাৰ মুখনি নতুন ৰঙেৰে উঠিছিল জিলিকি, লেমৰ পোহৰত তোমাৰ মুখনি নতুন ৰঙেৰে উঠিছিল জিলিকি, তই নাগিনী নে নগাচাঙৰ, তই মেঘালী নে যোৰা বাটৰ, তই খামতি নে ঐ অৰুণাচলৰ, তোৰ ৰূপৰে তুলনা নাই ভৈয়ামতে দেখা পালো হিয়াখনি জুমি চালো, প্ৰেমতে বাউলি হ'লো মই তই হেনো নাচনী বহাগৰ, বিহুৱা মৰমৰে উমৰ তই হেনো মৰমী জানমণি অসম দেশৰ, তই হেনো মৰমী জানমণি অসম দেশৰ, তই হেনো মৰমী জানমণি অসম দেশৰ। ভৱিষ্যতে কি হ'ম বুলিছে, ইমান ধুনীয়া যথেষ্ট কেইবাটাও গীত আপুনি গালে, গতিকে ভৱিষ্যতে আপুনি কি হ'ম বুলি ভাবিছে বা গানৰ চৰ্চা কেনেধৰণে আপুনি অব্যাহত ৰাখিব? ভৱিষ্যতে মই এইদৰে গীতৰ এই চৰ্চাবোৰ কৰি যাম, আৰু আগলৈ এই ৰাইজৰ আশীৰ্বাদত মই এইদৰে গীত নতুন নতুন গীত মোৰ উপহাৰ দিবলৈ চেষ্টা কৰিম, আৰু যদি মোৰ কিবা ভুল ভ্ৰান্তি যদি হয় মোক ৰাইজে যাতে আঙুলিয়াই যেতিয়া দিয়ে, ভুলবোৰ আঙুলিয়াই যেতিয়া দিয়ে, এইদৰে মই আগবাঢ়ি যাব চেষ্টা কৰিম, আৰু ৰাইজৰ খালী সহায় লাগিব, সহায় লাগিব সেয়ে আৰু।